গাইছ নমস্কাৰ গুড আফটাৰনুন সকলোকে মই জাহ্নী সকলোকে স্বাগত জনাইছোঁ পুনৰবাৰ আন এটি ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোকৰ সকলোৱে বহুত বেছি ভাল লাগিছে আপোনালোকৰ মই ভালে আহিছোঁ আপোনালোকক সকলোকে লগত লৈ আজি ব্লগটো ষ্টাৰ্ফ কৰিছোঁ আৰু এতিয়া দুপৰীয়া কাৰণে বনাওঁ আৰু ৰাতিপুৱা খাই মেলি আজৰি হ'লেও মানে যোৱাকালিও চব্জি আছিলে পনীৰ চব্জি সেয়ে খালোঁ আৰু এতিয়া দুপৰীয়া কাৰণে বনাম একদম ডাঙৰ হান্দিত ভাত আৰু নহয় এয়া কাৰণ দুপৰীয়া কাৰণে চবৰ কাৰণে বনাব লাগিব যে ৰাতিপুৱা আৰু যোৱাকালিও ৰাতিৰো ভাত আছিলে সেয়ে খালোঁ আৰু মিলা মিলিকৈ আৰু চব্জি কিন্তু কাটি মেলি ৰেডি দেই পেহীহঁতে কেতিয়াবাই কাটিলে নিৰামিষ চব্জি মিক্স চব্জি হ'ব মানে মঙলবাৰে যেনেকৈ বনাওঁ তেনেকৈতে মিক্স চব্জি হ'ব কাৰণ পেহীৰ লগৰজনী নিৰামিষ খায় তো তেনেকৈ বনাওঁ আৰু পেহীহঁতৰ মানে নিৰামিষ নিৰামিষ খাম বুলি কৈছে জাকত যিহেতু তীৰ্থ ভ্ৰমণত যাব দেউতাই নিৰামিষ খাম বুলি কৈছে আৰু আগতে মাহঁতৰ কাৰণে বনাম মই নিৰামিষ চব্জি মিক্স চব্জি হ'ব ইয়াৰ কাটি মেলি দেৰি ডাঙৰ ইয়াতে মানে ধুম আৰু কাৰণ লাহকৰ আগবিলাকত যে বালি কিছুমান লাগি থাকে সেইকাৰণে একদম বেছিকৈ পানীৰে ধুম আৰু ধুই মেলি এই জুইত থৈ দিম আৰু ইয়াতে থৈ দিম পানীখিনি পৰি থাকিবলৈ লাহে লাহে আগতে ভাতৰ পানী দিছোঁ চাউল দিয়া নাই দিবলৈ বাকী আছে আৰু কি কি হয় দেখুৱাম বাৰু কি হয় লাহে লাহে বনাই থাকোঁ আগতে প্ৰথমতে চব্জিখিনি বনাওঁ আৰু এই কাৰণ চব্জিখিনি খাওঁতে বহুত টাইম লাগিব টাইম নতুবা বাৰটো হৈছে গাৰ্গেটোকে খোৱাই নাপায় খোৱাবলৈ চেষ্টা কৰিছোঁ শুই গৈছিলে জোলাত থোৱাৰ লগে লগে হাল ফ্ৰাই কৰিছে মই তাকক পেহীহঁতৰ লগতে খেলি আছে তাৰ বোলো মোৰ কামখিনি আগুৱাই থৈ দিওঁ আৰু দেউতা মানে অকণমান মাংস নিব আমাৰ কাৰণে নিব আৰু পেহীৰ লগত যে আহিছে পেহী তেখেতৰ হাজবেণ্ডে মানে মাংস চাংস খায় বাৰু অকণমান মাংস নিব আমাৰ কাৰণে দাদা মই আৰু তেখেতে আমি তিনিজনে খাম আৰু দেউতাহঁতে মানে নিমিষ খাব আগতে নিমিকখখিনি বনাই ল'ম তাৰপিছত মানে মাংসটো একদম লাষ্টত বনাম আৰু শেষত ত' ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ চাৰ্টে বাৰু শেষলৈকে দিনটো কি হয় কি নহয় দেখুৱাব চেষ্টা কৰিম পানী গৰম হৈ গৈছে পানীত চাউল দি লওঁ আৰু তাৰপিছত লাহে লাহে বনাম আৰু অকল নিৰামিষটো বনালে আগতে তাৰপিছত আমি বনাম আৰু আৰু এইফালে হৈ আছে নিৰামিষ চব্জি নিৰামিষ চব্জি কিন্তু নাইণ্টি পাৰ্চেণ্ট হৈ গৈছে আৰু অকণমান বাকী আছে এইয়া হৈ আছে আৰু এইয়া সেইফালে হৈ আছে বেঙেনা ভাজি বেঙেনা ভাজি অকণমান হৈছে অকণমান হৈছে আৰু এই অকণমান বাকী আছে তাৰপিছত হ'ব এয়া ৰঙালাও ভাজি আৰু চব্জি চাবিনখিনি দি দিওঁ চাওনখিনি দিবলৈ পাহৰি গৈছোঁ আৰু কৈছিলোঁ যে দেউতাই মাংস আনিব মাংস আনিছে মাংসখিনি পিছত দেখুৱাম বাৰু চাদত আছে তাৰ আগতে চব্জিবোৰ বনাব লাগিব তাৰপিছত মাংস ইয়াত মানে বনাম আৰু হৈ আছে লাহে লাহে হৈ থাকক আৰু গাড়ী ফালে খোৱালোঁ খাই শুই আছে কি তাহৰ কাৰণে মাৰ এইফালে মচুমা ৰেডি কৰি আছে ভাত হৈ গৈছে গালিটো ৰাতিপুৱাই মায়ে বনাওঁতে এতিয়া যদি অকল চব্জি খাই এতিয়া অকল চব্জিখিনি বনালে হৈ যাব আৰু নিশ্চয় ৰঙালাও ভাজি কলা পিঁয়াজ গুচি আহে আৰু ইয়াৰ মাংসৰ কাৰণে আলু প্লাছ একেলগতে আলুখিনি ভাজি গৈছোঁ কাৰণ ৰঙালাওখিনি নিৰামিষ আৰু তেখেতসকলে খাব আলুখিনি মাংস দিম কাৰণ আলুখিনি নিৰামিষেই হয় বৰ্তমান মাংসত নিদিয়ালৈকে নিৰামিষ হয় সেইকাৰণে আলুখিনি আগতে ভাজি লৈছোঁ ৰঙালুখিনি হ'লে এই চব্জিটো নমাই তাৰপিছত ইয়াতে মই পিঁয়াজ বা নহৰু দিম আৰু মানে মাংসৰ মছলা দিম ইয়াৰ আগতে মই নিদিওঁ কিছুমানে ভাবিব পাৰিব যে নিৰামিষ আকৌ আলু মাংসৰ আলু সেয়ে মানে প্ৰতিকাৰ ৰ'ব যায় আলু যিহেতু আমি এই মিঠিটো খাওঁ আমিও খাওঁ মাংসত মই এতিয়ালৈকে দিয়া নাই আলু এক্সট্ৰাকৈ কাটি থোৱা আছিলে সেইখিনি মানে ভাজি কৰি এক্সট্ৰাকৈ খাম আৰু এই ৰঙালাও ভাজিখিনি হ'লে তাৰ পিছতহে মই মাংস চবিতো বহাম আৰু আৰু দাৰিকালৰ খেতি বনাব আছে লাহে লাহে আজি মোৰ দেৰি হৈ গৈছে মানে আজি বনাওঁতে বনাওঁতে দেৰি হৈ গৈছে অকলে অকলে বনাইছোঁ যে দাৰিক মায়ে বনাইছে আৰু বাকী চব মই নিমিকৈ বনাইছোঁ নিশ্চয় বনাই আমি দেখিলোঁ আমি ঘৰত চাৰিজন পাঁচ ছয় সাতজন মানুহৰ বনাম ভাজিখিনি হওক অকণমান ৰঙা ৰঙাকৈ ভাজি কৰিম আৰু ৰঙা ৰঙা কৰা হ'লে দেখিবলৈও ভাল খাবলৈও ভাল আৰু এয়া হৈছে মাংসখিনি মেৰিনেট কৰিলোঁ আৰু যি যি মছলা দৰকাৰ সেই দিলোঁ অকণমান কিন্তু জালুকো দিয়া হৈছে ইয়াতে জালুকীয়া মানে এক্স লগত দি মিক্স কৰা হৈছে মছলাৰ লগত পিঁয়াজখিনি ভজা হৈ গৈছে বেছি ৰঙা নকৰোঁ আৰু এতিয়া দিছোঁ মেৰিট কৰা মাংস এটা নহৰু দিছোঁ সেয়া মাংস হৈ আছে আৰু টাইম লাগিব দেই আৰু বিশ মিনিটমান লাগিব কিন্তু হোৱা নাই ক'লেতো আৰু এইফালে গাখীৰ কাৰণে খেচি হৈ আছে হে গাইজ গুড ইভিনিং সকলোকে বহুত সমস্যা তাকো লগ পালোঁ আৰু এতিয়া যাওঁ পাখত বিয়া মানে আহিছিল যে আহোঁতে মিঠাই লৈ আহিছে বগা মিঠাই গাৰ্গিক আছে দোকান সোমাই দিওঁ উঠি গৈছে তাই টোপনি বনা আৰু মাহঁতে মানে চাহ বনাই খালে মই মিঠাই খাওঁ মিঠাই স্প্ৰাইটো আছে স্প্ৰাইট নাই খাওঁ বল পাকঘৰত গৈ দেখুৱাইছে গাৰ্গিক মাহঁতৰ ওচৰত থৈ দিওঁ আগতে হে মিঠাই খাও আর মিঠাই খাই মানে আর মানে পেহি যে আসলে নারিকল সেইখানে মানে লারু হব আরো মানে হবো যাব চিনি মানে হঠাৎকে প্লেনিং হয়েছে এনে কিন্তু আজি বনো প্লেনিং না মানে হতে মাহতে তীর্থ ভ্রমণ ভ্রমণ মানে বনার প্লেনিং আছে মানে মাহত লো বলে কয়েছে আজি বনয় হব পাঁচটামান দেউতা মানে কাটি মেলি কুড়ায় ললে ললে তাত পিঁয়াই আনিছে মিঠা আৰু ঘৰতো আছে কিন্তু তাই হোৱাইট মিঠাটো আনিছে বগা মিঠাটো যে বগা মিঠাটো খাবলৈ আকৌ সোৱাদ আমাৰ ইয়াত ৰঙাটো ইমান ভাল নহয় পি এটা ৰঙা মিঠা ৰঙা মিঠাটো ভাল কিন্তু হ'লেও আৰু পিঁয়াই এটা ৰঙা মিঠাই দিওঁ খাওঁ আৰু মিঠাই খাওঁ আৰু চাহ নাখাওঁ চাহ খাবলৈ মনে মাহঁতে বনাই মেলি খালে মিঠাই খাই লওঁ আৰু এই নাৰিকল লাহেকৈ বনোৱা হ'ব আৰু নাৰিকল লাড়ু নাৰিকল লাৰু বনাই আছে পেহীহঁতে বনাই আছে আৰু ভাবিছিলোঁ মাহ বনাই মানে চেনী চেনীৰ লগত বনাব বুলি ভাবিছিলোঁ চেনীৰ লগত গুৰৰ লগত বনাই আছে তো পেহীয়ে সানিলে পৰা সানি মেলি এতিয়া বনাই আছে আৰু মাহঁতৰো বেগ পেকিং হৈ গৈছে কালি গুচি যাব আৰু অহা কাইলৈ যাব আৰু মাহঁতেও ঘৰৰ পৰা খালী আমাৰ হৈ যাব এনেকুৱা টাইমত মই অকলে থাকিম দায়ক লৈ প্ৰিয় কৰিছোঁ থাকিবলৈ চাওঁ তাইও থাকিলে ঠিকে আছে নাথাকিলেতো আৰু উপায় নাই লাড়ু বনাই কেতিয়াবাই হৈ গৈছে আৰু মায়ে মানে বনাইছে মায়ে বনাইছে এতিয়া দালি বনাব অকণমান কাৰণ দুপৰীয়া দালিটো অকণমান কম হৈ গৈছে দালি বনাব আৰু মানে নাৰিকল দালিৰে বৰা বনাব খাই পোৱা নাই আজি ফাৰ্ষ্ট হ'ব আৰু নাৰিকলৰ লগত দালি এয়া মচুৰ দালি আৰু ইয়াতে চাগে বেচন দিছে অকণমান হালধি গুড়ি তাৰপিছত জলকীয়া গুড়ি নিমখ এইয়াই আৰু পিঁয়াজ নিদিয়ে কাৰণ পিঁয়াজ নাখায় পেহীয়ে আৰু মাংস যদি আছে আমাৰ কাৰণে ভাত দালি হৈ আছে আৰু এয়া হৈছে ভাত নাৰিফালে হৈছে দাইল কাৰণ সেইটো তলতে যে ভাজি হৈছিল কাৰণে ষ্ট'ভটো তলকৈ আছে বাৰু পেহী দুই পেহীয়ে আখৈ বাচি আছে আখৈ মানে দেউতাই আনিছিলোঁ যে বাচি থৈ দিব আৰু যদি লৈ যাই যাব পাৰিব গাড়ী আৰামত গৈ খাব পাৰিব গাৰ্গী এতিয়ালৈকে হোৱা নাই তাইক খোৱাম আৰু লাহেকৈ খুৱাম নটা হোৱা নাই বাৰু টাইম চাৰে আঠটা পাৰ হৈছে দেই আজিকালি পটককৈ বনাই খাই শুই যাব আৰু কাৰণ কালি পটককৈ উঠিব লাগিব মাহঁতকো গুচি যাব মাহঁতক কিবা কিবি বনাই দিব লাগিব মানে ভাত তাত খাই যাব আৰু লৈ নাযায় বনাই দিব লাগিব আৰু বৃহস্পতিবাৰ পূজাও আছে ইফালে পূজা দিবলৈ ঘৰত মায়ে পূজা পাতি দিব আৰু মই এইফালে গা পা ধুই মেলি ডাইৰেক্ট পাকঘৰত সোমাই যাম আৰু ৰাতিপুৱা সাজ বনাবলৈ দালি আৰু নাৰিকল এক লগতে তোৰ ৰাইজ দেউতা পেহীহঁতে ভাত খাইছে অ টাইম মানে আজি দহটা হ'বহে চাওক বেছি টাইম নহয় বাৰ মিনিটমান বাকী আছে দহটা হ'বলৈ হয়নে তেতিয়াই ভাত খাইছোঁ আজি আমি আৰু গাৰ্গী এক টোপনি মাৰি উঠিলে পূৰা উঠিবহি আছে তাই জানেনে এতিয়া মই তাইক ফিটিং কৰা খুৱাওঁ তাৰপিছত মই ভাত খাওঁ আৰু আৰু দুপৰীয়া টোপনি খোৱা নাই যে একদম পূৰা মাথা বিষাই আছে দেই তাইক খুৱাওঁ শুই শুই খুৱাই তাৰপিছত ভাত খাওঁ খাই মেলি শুৱ তাত আহিব বাকী আছে মাহঁতেযোৰটো ৰাতিপুৱাই যাব সেইকাৰণে পতককৈ উঠিব লাগিব আৰু খালি তো যিয়ে নহওক ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো ভাল লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব আকৌ লগ পাম তেতিয়া ব্লগৰ সৈতে ভালে থাকোঁ আপোনালোকে পাৰিবি নাই